রাজ্য সরকারে শিক্ষা বিভাগৰ পালৰ পৰা যি ছাত্র ছাত্রীলে চাইকেল বিতরণ হয় চাইকেল বিতরণ কৰিবৰ কাৰণে নগাঁও জিলাৰ যি পাঠ শিক্ষা বিভাগ আছে শিক্ষা বিভাগে এইদৰে নগাঁওত দৰ্শন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এইদৰে পেলাই থোৱাৰ এক অভিযোগ আহিছে আৰু ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে যি নৱম শ্ৰেণী ছাত্র ছাত্রীলে বিতরণ কৰিবলগীয়া চাইকেলসমূহ নগাঁও জিলাত দীর্ঘদিন ৰোদে বৰষুণে এইদৰে পেলাই থোৱাৰ যি অভিযোগ আহিছে আৰু সেই ঘটনাৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰু শিক্ষা বিভাগে ইতিমধ্যে আমি জানিব পাৰিছোঁ যে মুঠ সর্বমুঠ 213খন উচ্চতৰ মাধ্যমিক আৰু 63খন উচ্চতৰ মাধ্যমিক নবম শ্ৰেণীৰ ছাত্ৰীৰ বিপৰীতে তেওঁলোকে 2022 আৰু 23 বৰ্ষৰ বাবে জিলাখনৰ প্ৰায় 276খন শিক্ষা অনুষ্ঠানত প্ৰায় 20 সহস্ৰাধিক ছাত্ৰ ছাত্ৰীৰ মাজত এই চাইকেল বিতৰণ কৰিব। ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষই হিতাধিকাৰীৰ নাম তালিকা প্ৰস্তুত কৰিছে আৰু তাৰপিছতে তেওঁলোকে ইয়াত চাইকেলসমূহ আনিছিল আৰু চাইকেল আনি পেলাই তেওঁলোকে ইয়াত বনোৱাৰ কাম আৰম্ভ কৰিছিল আৰু এইদৰে ৰোদে বৰষুণে পেলাই থোৱাত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তলৈকে চাইকেল বিশেষভাৱে অনিষ্ট হোৱা নাই যদিও যে এনেদৰে যদি পেলাই থৈ দিয়ে এই চাইকেলবোৰ যদি ছাত্ৰ ছাত্ৰী হাতত নোপোৱাৰ আগত সেই চাইকেলবোৰ মামৰে ধৰিব গতিকে কৰ্তৃপক্ষই যদিহে ব্যৱস্থা নলয় ইয়াত যদিহে ইয়াৰ ওপৰত পলিথিন বা আৱৰি দিয়াৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে এই চাইকেলবোৰ ক্ৰমান্বয়ে মামৰে ধৰিব আৰু বিভিন্ন হয়তো কিছু দুশ্চক্ৰে ইয়াৰ পৰা কিছু বস্তু খুলি নিয়াৰ নিবও পাৰে গতিকে চৰকাৰে এই ব্যৱস্থা কৰিব লাগে আৰু এইদৰে নগাঁও জিলাৰ বিদ্যালয়সমূহে নিৰ্দিষ্ট পৰিমাণৰ চাইকেল যিহেতু প্ৰেৰণ কৰিছে আৰু সেই চাইকেলসমূহ তেওঁলোকে গুৰুত্ব সহকাৰে থৈ মামৰে ধৰিবলৈ যিহেতু ইয়াত এইদৰে পানী পৰাৰ লগে লগে মামৰে ধৰা আৰম্ভ কৰিব আৰু সেই এই মুহূৰ্তত আমি দেখাইছোঁ যোৱা নিশাও বৰষুণ পৰিছিল আৰু বৰষুণত চাইকেল তিতি আছে আৰু অলপ পিছতে ৰ'দ আহিব ৰ'দ দি অহাৰ পিছতেই চাইকেলৰ ৰং বা চাইকেলৰ কিছু মামৰে ধৰিব কিছু চেইনসমূহ এই মুহূৰ্তত ঠিকে আছে যদিও ইয়াৰ পিছত কিন্তু এই ইয়াত মামৰে ধৰা আৰম্ভ কৰিব গতিকে এই ছাত্ৰ ছাত্ৰীসকলে পোৱাৰ আগত কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই চাইকেলবোৰ বেয়া হোৱাৰ আগত যিহেতু এই মুহূৰ্তত 15 পৰা 20 দিন ধৰি তেওঁলোকে ইয়াত বনাই আছিল চাইকেল বনাই এখনৰ পিছত এখনকৈ জমা কৰি ৰাখিছিল আৰু সেই কৰ্তৃপক্ষ যি কোম্পানী আছে সেই কোম্পানীয়ে গুৰুত্ব সহকাৰে ল'ব লাগে সেই চাইকেলবোৰ ঢাকি দিয়াৰ ব্যৱস্থা কৰিব লাগে। মই দেখাব বিচাৰিছোঁ য'ত বনাই আছে সেই তাত তাৰ যিটো দৰ্শন উচ্চতৰ মাধ্যমিক বিদ্যালয় তাতেই তেওঁলোকে সেই চাইকেল বনাই আছে তাৰ চাইকেল ষ্টেণ্ডটো তেওঁলোকে ব্যৱহাৰ কৰিছে যিহেতু কিছু মুকলি জেগা আছে গতিকে এই বিদ্যালয়খন তেওঁলোকে লৈছে ইয়াৰ আগতো তেওঁলোকে সেই বিদ্যালয় লৈছিল আৰু এইবাৰো তেওঁলোকে এই বিদ্যালয় লৈছে আৰু তাতেই তেওঁলোকে সেই চাইকেল প্ৰস্তুত কৰি আছে চাইকেলসমূহ তাৰ পৰা গুজৰাটৰ পৰা আহিছে গুজৰাটৰ এটা কোম্পানী আৰু তাতেই তেওঁলোকে আহি তেওঁলোকে ইয়াত নিৰ্মাণ কৰি আছে খণ্ড খণ্ডকৈ সেই চাইকেলৰ পাৰ্টছবিলাক আহিছিল আৰু আহি অনাৰ পিছত ইয়াত বনাইছে। আমি এজন কাৰিকৰৰ ওচৰলৈ যাব বিচাৰিছোঁ এই কিতনা দিন চে শুৰু কিয়া হে আপোনালোক 12-13 দিন হ'ব খৰাব তো নাই হ'বা জ্যাদা জলদি বট যায়গী তো জগা নাই থাকে ওখা খড়ি কৰবা দিয়া অভি কিতনা দিন চাৰ পাঁচ দিন লাগেগা বাহাৰ কিতনা দিন এসে ফেকা হয় বস চাৰ পাঁচ দিন খতম হৈ যায়গা ইয়াত কিতনা দিন ইয়াৰ ৰখা হে 10 দিন চে ৰখা ৰহী ইয়াৰ পৰ 10 দিন बारिश बिगने से तो खराब हो जाएगा अब थोड़ा बहुत तो फर्क पड़ेगा ही अब लोग कंपनी से तो उसको थोड़ा तो रखने के लिए जहाँ बोला गया वहाँ पर रख दिया गया अब जगह बताए दूसरा कमरे में रखने के लिए जगह नहीं दिए यहाँ पर बोले रखो यहाँ पर रखा गया তেওঁলোকক থকা ৰখাৰ ব্যৱস্থা নকৰাৰ কাৰণে তেওঁলোকে চাইকেল এনেকৈ ৰখা হৈছে আৰু দেখাইছোঁ ইয়াত কিদৰে বৰষুণত প্ৰত্যেকটো পাৰ্চ ৰখা হৈছে আৰু এই মই দেখাইছোঁ বাহিৰতো পৰি আছে বহুত পাৰ্চ বৰষুণত তিতি আছে ইতিমধ্যে বৰষুণত তিতি আছে আমি ইয়াৰ পৰিৱেশ দেখাইছোঁ ইয়াত আঠজন কাৰিকৰে সেই নিৰ্মাণ চাইকেলসমূহ ফিটিং কৰি আছে আৰু ইয়াত যেতিয়া চাইকেলসমূহ বনাই হ'ব
তেতিয়া তাৰ পিছত সম্পূৰ্ণ বিতৰণ কৰা ব্যৱস্থা কৰিব এতিয়াও আনুমানিক 1000 অধিক সাইকেল নিৰ্মাণ কৰিবলৈ আছে আৰু 1000 সাইকেল নিৰ্মাণ কৰা লৈকে হয়তো বাকি থকা যিবোৰ সাইকেল আছে সেই সাইকেল সমূহ যিবোৰ বনাই বলে ৰোডত পেলাই থৈছে সেই সাইকেলবোৰ বেয়া হৈ যাব সাইকেলবোৰ বেয়া হোৱাৰ সম্ভাৱনা আছে ইয়া মই দেখাইছো এখনৰ পিছত এখনকৈ বনাই গৈ আছে কিন্তু প্ৰথমৰ পৰা যিখিনি বনাই গৈছিল প্ৰথমতে যিখিনি বনাইছিল সেই সাইকেল সমূহ ক্রমান্বয়ে মামৰে ধৰা আৰম্ভ কৰিব কিছু বেয়া হোৱাৰ সম্ভাৱনা আছে আমি এই মুহূৰ্তত নগাঁও দৰ্শন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছোঁ আৰু তাৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখাইছোঁ এই চাইকেলসমূহ কৰ্তৃপক্ষই যদিহে ব্যৱস্থা গ্ৰহণ নকৰে হয়তো কম দিনৰ ভিতৰত সেই বেয়া হ'ব আৰু তাৰপিছত মানৱ বৰা আপোনাক ধন্যবাদ জনাইছোঁ।